নমস্কাৰ, বিজনেছ লাইন এডমিশ্যনত মই নিৰঞ্জন বৰ্মন আপোনালোকক স্বাগতম জনাইছোঁ। অকল বহুতে পাৰ চৰাই মানে ফাৰ্ম কৰিব বিচাৰি আছে, তো দাদা এজনে যিহেতু ঘৰত মানে দহজোৰমান আছিল আৰু বজাৰৰ পৰা দহজোৰমান আনি একেলগত ৰাখিছে, কিন্তু ফাৰ্ম কৰাৰ বহুত নিয়ম আছে, সেই নিয়মবিলাক জানি শুনিহে ফাৰ্ম কৰিব লাগে। মানে বজাৰৰ পৰা যিবিলাক আনিছে সেই পাৰ চৰাই গোটেইখিনি বেমাৰ লাগি মৰি গৈছে, তাৰপিছত যিখিনি বৰ্তমান ঘৰত আছিল এই ঘৰৰবিলাকো মানে বেমাৰ লাগি কমপ্লিট মৰি গৈছে। সেইকাৰণে ফাৰ্ম কৰাৰ আগতে সদায় সাৱধান, বজাৰৰ পৰা বস্তু কিনি কেতিয়াও ফাৰ্ম কৰিব নালাগে, মানে বেমাৰ আজাৰ লাগে যিখিনি ঘৰুৱা থাকিব সেইখিনিও মৰিব চান্স আছে। সেইকাৰণে সদায় কোনো ফাৰ্মৰ পৰাহে ল'ব। মোৰ এইখিনি দেখাই পাই আছে 100% ব্ৰিডিং পিয়াৰ, ইয়াত দহজোৰমান আছে, কমপ্লিট চেল কৰা হ'ব। মানে এইকাৰণে চেল কৰিম, মোৰ লগত যিবিলাক নেকি ফেঞ্চি পাৰ চৰাই আছে, এই ফেঞ্চি পাৰ চৰাই বৰ্তমান বহুত হৈছে মোৰ, এইখিনি ৰখাৰ কাৰণে অসুবিধা হৈ আছে, সেইকাৰণে কমপ্লিট চেল কৰি দিম। এইখিনি ব্ৰিডিং পিয়াৰ আছে, 100% ব্ৰিডিং পিয়াৰ, মোৰ ঘৰত কণী পোৱালি দি আছে। আপোনালোকে যদি কোনোবাই ল'ব বিচাৰে, মোৰ ঘৰত আহি চাই চিন্তি তাৰপিছত ল'ব পাৰিব। মোৰ ঘৰ কামৰূপ জিলা বক সমষ্টি মালিবাৰী সত্ৰ। এইবিলাক হৈছে মোৰ ঘৰুৱা চব ফেঞ্চি বীজনবিলাক, মানে ফেঞ্চিৰ বীজন ৰখাৰে বৰ্তমান জেগাবিলাক কম হৈ আছে, সেইকাৰণে লোকেল পাৰ চৰাই কমপ্লিট বিক্ৰী কৰা হ'ব। তো যদি কাৰোবাক লাগে যোগাযোগ কৰিব। ধন্যবাদ।